তীৰ্থনগৰী হাজোত ইটোৰ পিছত আনটো কোভিড ৰোগী। শেহতীয়াকৈ হাজোৰ গেৰুৱাত এজন যুৱকৰ দেহত কৰোণা ধৰা পৰাৰ পিছতে অঞ্চলটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। দীপেন দাস নামৰ যুৱকজন ফাঁচী বজাৰৰ তিৱাৰী মাৰ্কেটত থকা কাপোৰৰ দোকান এখনত কৰ্মৰত আছিল। ইতিমধ্যে কৰোণা আক্ৰান্ত যুৱকজনক শিঙিমাৰী কোভিড হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। এই বিষয়ে আমাক আৰু অধিক খবৰ দিব আমাৰ সাংবাদিক দীপক দাসে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ গেৰুৱাত আৰু গেৰুৱাত শেহতীয়াভাৱে এগৰাকী যুৱকৰ দেহত ইতিমধ্যে কোভিড 19 উপস্থিতি ধৰা পৰিছে, যাৰ বাবে এতিয়া প্ৰশাসনৰ লোক আহিছে আৰু চিকিৎসা বিষয়ৰ লোক আহিছে আৰু তেওঁলোকে এই কোভিড ৰোগীৰ যি পাইছে সেই ঠাইখিনি এতিয়া কণ্টেইনমেণ্ট জ'ন কৰাৰ বাবে তেওঁলোকে ব্যৱস্থা হাতত লৈছে। আৰু মোৰ লগত হাজোস্থিত যি এফ আই ইউ আছে তেওঁ মুকুমা চিকিৎসা বিষয়াগৰাকী আছে আৰু তেওঁৰ মুখৰ পৰা মই পোনে পোনে জানিব বিচাৰিছোঁ এগৰাকী লোকৰ দেহত এনেধৰণে কোভিড উপস্থিতি ধৰা পৰিছে, কি ব্যৱস্থা হাতত লৈছে আপোনালোকৰ ফালৰ পৰা? আমি যে যিজন দীপেন দাস বুলি যিজন ব্যক্তি আছে তেওঁ আমাৰ এই গৰুৱা অঞ্চলৰ, তেওঁ এখন ব্যক্তিগত দোকান এখনত কাম কৰিছিলে ফাঁচী বজাৰৰ। যেতিয়া আমি ৰিজাল্টটো আজি গম পাওঁ যে তেওঁৰ পজিটিভ আহিছে কোভিড 19, আমি লগে লগে আমাৰ চাৰ্কল অফিচৰ ফালৰ পৰা মানুহ আৰু আমাৰ এছ ডি মিনিষ্ট্ৰী অফিচৰ পৰা মানুহ আহি আমি তেখেতসকলৰ ঘৰখন আমি কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰোঁ। তেখেতসকল নহয়, যিটো নিয়মমতে যিটো এৰিয়া হ'ব লাগে আৰু সেইটো কণ্টেইনমেণ্ট বুলি ঘোষণা কৰা হৈছে। তেওঁ এতিয়া ক'ত আছে? তেওঁ এতিয়া আমাৰ শিঙিমাৰী ডেজিগনেটেড কোভিড হস্পিটেল য'ত আছে তাতে আমি তেওঁক ভৰ্তি কৰাইছোঁ। আৰু বাকী যিসকল তেওঁৰ লগত ডাইৰেক্ট কণ্টেক্ট আহিছে তেওঁলোকৰ লিষ্ট আমি প্ৰিপেয়াৰ কৰি ল'লোঁ এইমাত্ৰই আৰু তেওঁলোকৰ আমি সোৱাব লোৱাৰ ব্যৱস্থা কৰিছোঁ। এতিয়ালৈকে তীৰ্থনগৰী হাজোত কিমানগৰাকী এনেকুৱা কোভিড? আপুনি তীৰ্থনগৰী হাজোত আমি 6 এতিয়ালৈকে পজিটিভ ৰোগী পাইছোঁ। 6 ভিতৰত আপোনালোকে জানে আধিয়াপাৰাৰ 3 আছিলে, দধিৰ 1 আছিলে, আমাৰ ইয়াৰে 1 আছে আৰু হাবলাখাৰ 1, আমি 6 পাইছোঁ। এতিয়ালৈকে 6 লোকৰ দেহত ইতিমধ্যে কোভিড উপস্থিতি ধৰা পৰিছে আৰু যাৰ বাবে প্ৰশাসন যথেষ্ট তৎপৰ হৈছে আৰু ইতিমধ্যে হাজোস্থিত ৰাজচক্ৰ চক্ৰ বিষয়াগৰাকী আহিছে আৰু তেওঁ কণ্টেইনমেণ্ট জ'ন এই অঞ্চলটো ঘোষণা কৰাৰ বাবে ব্যৱস্থা হাতত লৈছে। তেওঁৰ মুখৰ পৰা মই পোনে পোনে জানিব বিচাৰিছোঁ হয়, আমি খবৰ পাইছোঁ যে ইয়াতে এজন পজিটিভ ওলাইছে। এতিয়া সেইকাৰণে আমি লেটিটিউড লংগিটিউড আমাৰ যিখিনি নিয়ম আছে নিয়মখিনি মতে আমি গোটেইখিনি এটা ব্যৱস্থা কৰিম। আমি তেওঁৰ কণ্টেক্টত অহা মানুহখিনি প্লাছ ওচৰৰ অঞ্চলৰ এইখিনি আমি এটা কণ্টেইনমেণ্ট জ'ন হিচাপে ডিক্লেয়াৰ কৰি দিম। হয়, সোৱাব টেষ্টো কৰিব লাগিব। তেওঁৰ কণ্টেক্টত যিমানখিনি মানুহ আহিছে গোটেইখিনি সোৱাব টেষ্ট কৰিব লাগিব। ইতিমধ্যে আমাৰ হেল্থ ডিপাৰ্টমেণ্টে সেইটোৰ ব্যৱস্থা ষ্টাৰ্ট কৰি দিছে। যিসকল লোক সেইগৰাকী লোকৰ লগত সংস্পৰ্শত আহিছে তেওঁলোকৰ সোৱাব টেষ্ট লোৱাৰ বাবে ইতিমধ্যে স্বাস্থ্য বিভাগে তেওঁলোকে ব্যৱস্থা হাতত লৈছে। মোৰ লগত স্থানীয় এগৰাকী লোক আছে, তেওঁৰ মুখৰ পৰা জানিব বিচাৰিছোঁ। হয়, এইজন দীপেন দাস। হয় হয় হয়, আমি অকণমান আগতে গম পালোঁ। তাৰ লগত ৰাতিপুৱা মই কথা পাতিছোঁ কিন্তু ছ'চিয়েল ডিষ্টেন্স কমপ্লিট মেইনটেইন কৰি মই তাৰ লগত কথা পাতিছোঁ। প্ৰায় মোৰ পৰা সি 10 দূৰত আছে, মই তাক সুধিছিলোঁ কিন্তু এই বিষয়ে সি জনোৱা নাছিল। মই পিছতে গম পালোঁ যেতিয়া ঠিক 2 আগত মই গম পাইছোঁ যে তেওঁ কোভিড 19 মানে পজিটিভ ধৰা পৰিছে। আৰু প্ৰশাসনে যিখিনি কাম কৰিছে আমি তাৰ কাৰণে ধন্যবাদ তেখেতসকলক। তেখেতসকলে যিখিনি কণ্টেইনমেণ্ট কৰিছে আমি ৰাইজৰ তৰফৰ পৰা এইখিনি মানি চলিবলৈ আমি প্ৰস্তুত। ইতিমধ্যে স্থানীয় লোকসকলে যিধৰণে প্ৰশাসনে ব্যৱস্থা লয় সেইধৰণে তেওঁলোকে মানি চলাৰ বাবে তেওঁলোকে ইতিমধ্যে তেওঁলোকে আমাৰ আগত দীপক দাস আপোনাক ধন্যবাদ জনাইছোঁ।